হাই ফ্ৰেণ্ডসকল, আজি এটা নতুন ভিডিঅ'লৈ আহিছোঁ। ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যে নতুন ভেকেঞ্চি ওলাইছে, ফৰেষ্ট গাৰ্ডৰ এপ্লাই আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ দ্বাৰা কেনেকৈ এপ্লাই কৰিবা, এই ভিডিঅ'টোত মই কৈ আছোঁ ষ্টেপ বাই ষ্টেপ। আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ প্লিজ সম্পূৰ্ণ কৰি চাই থাকক। আৰু এই চেনেলটোত যদি কোনোবাই নতুন আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখক। বলক আমি আৰম্ভ কৰোঁ। আপোনাৰ মোবাইলৰ গুগলটো অপেন কৰি ল'বা। অপেন কৰাৰ পিছত সাৰ্চ কৰিবা আছাম ফৰেষ্ট এপ্লাই বুলি সাৰ্চ কৰিবা। ইয়াত লিখিবা, লিখাৰ পিছত এনেকৈ সাৰ্চ কৰিবা। সাৰ্চ কৰাৰ পিছত এনেকুৱা প্ৰথমতে যে তোমাৰ এটা আহিছে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্ট ৰিক্ৰুটমেণ্ট 2020, এইটোত ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত এনেকৈ তলফালে নামি আহিবা। অহাৰ পিছত ইয়াত লিখা আছে, দেখক আপোনালোকে ভালদৰে এপ্লাই SLPRB আছাম ফৰেষ্ট ডিপাৰ্টমেণ্ট জব অনলাইন, এইটোত ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত ইয়াত ক্লিক কৰিবা। আৰু ইয়াত এটা লিখা উঠিছে যে 2016ত আপোনালোকে ফৰেষ্ট ডিপাৰ্টমেণ্টত এপ্লাই কৰিছে নেকি? যদি কৰিছে য়েছ, নহ'লে ন' ক্লিক কৰি দিয়ক। মই যদি কৰা নাই, ন' ক্লিক কৰি দিলোঁ। ন' ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ পেজ খোল খাব। ইয়াত লিখিবা যে তোমালোকৰ নাম, মিডিল নেম, ফাৰ্ষ্ট নেম, মানে লাষ্ট নেম, ডেট অফ বাৰ্থ, ফাদাৰ মাদাৰ নেম, আৰু আপোনালোকৰ এইটো লিখি নেক্সট ক্লিক কৰিবা। তাৰপিছত মই দেখাই আছোঁ, ৰ'বা। এইটো ফৰ্মত আপোনালোকে কি কৰিবা, আপোনালোকৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিত আপোনালোকৰ কি আছে, NCC আছে নে নাই? যদি আছে য়েছ, আৰু ABC কোনটো চাৰ্টিফিকেট আছে এইটো আপলোড দিব লাগিব। আৰু তাৰপিছত আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট আছে নে নাই? যদি আছে য়েছ, নহ'লে ন'। এইটো এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছৰ এইটো ফৰ্ম হয়, এইটো ফিল আপ কৰিব লাগিব। তাৰপিছত মই দেখাইছোঁ, ৱেইট কৰিবা। তাৰপিছত আছিল আপলোড ডকুমেণ্ট, আপোনালোকৰ কোৱালিফিকেশ্যন, আপোনালোকৰ এগ'প্ৰুফৰ কাৰণে আপোনালোকৰ SSLC এডমিট দিলে হ'ব, নহ'লে বাৰ্থ চাৰ্টিফিকেট দিলে হ'ব। তাৰপিছত হায়েষ্ট কোৱালিফিকেশ্যন চাৰ্টিফিকেট, আপোনালোকে কিমান দূৰ পঢ়া শুনা কৰিছা, লাষ্ট কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেটটো আপলোড দিব লাগিব। আৰু তাৰপিছত আপোনালোকৰ আপলোড দিব লাগিব ফটো আপলোড দিব লাগিব। ফটোটো হ'ব লাগিব 30 KBৰ ভিতৰত হ'ব লাগিব। আৰু আপোনালোকৰ ছিগনেচাৰ আপলোড দিব লাগিব। ছিগনেচাৰটো মাষ্ট বি 30 KB হ'ব লাগিব, নহ'লে আপলোডিং নল'ব। তাৰপিছত আপোনালোকে এনেকৈ কি কৰিবা, তাৰপিছত এইবিলাক ফিল আপ কৰাৰ পিছত আপোনালোকে ছেভ এণ্ড নেক্সটত ক্লিক কৰিবা। মই দেখাই আছোঁ, ৰ'বা, অলপ ৱেইট কৰিবা। ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকৰ যিবিলাক এপ্লাই কৰিলা, এপ্লাইবিলাক এনেকুৱা শ্ব' কৰিব। শ্ব' কৰাৰ পিছত আপোনালোকে কি কৰিবা, ফাইনেল ছাবমিট মাৰিবা। এইবিলাক ভিউজ দিব, কি ডকুমেণ্ট আপলোড কৰিছা নকৰিছা, এইবিলাক সম্পূৰ্ণ ডিটেইল দেখাৰ পিছত আপোনালোকে ফাইনেল ছাবমিট মাৰাৰ পিছত আপোনাৰ এপ্লিকেশ্যন ছাকচেছফুল হ'ল। এনেকৈ আপোনালোকে অতি সহজে আপোনাৰ মোবাইলৰ দ্বাৰা অতি সহজে এপ্লাই কৰিব পাৰিবা। আৰু এই চেনেলত যদি কোনোবাই প্ৰথম আহিছে তেন্তে প্লিজ লাইক, ছাবস্ক্ৰাইব আৰু বেল ঘণ্টিটো প্ৰেছ কৰি ৰাখোন। আৰু ভিডিঅ'টো বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিয়ক, যাতে সকলোৱে মোবাইলৰ দ্বাৰা কৰিব পাৰে।